আপোনালোকে চাই আছে AK Creations আৰু মই অংকিতাই আপোনালোক সকলোকে পুনৰবাৰ AK Creationsত স্বাগতম জনাইছো আজি আনটি নতুন ভ্যালেন্টাইনস ডে স্পেশাল ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছো আজিৰ ৰেচিপিটো হ'ল ৰেড ভেলভেট কুকিজ বা বিস্কুট বুলিও কোৱা হয় আমি কেনে ধৰণে সহজতে ঘৰতে বিস্কুট বনাব পাৰো তাকে আপোনালোকক আজি মই এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাব বিচাৰিছো ৰেড ভেলভেট কুকিজ খাবলৈ বহুত বেছি টেস্টি হয় আৰু ভ্যালেন্টাইনস ডে উপলক্ষে আপোনালোকে ঘৰতে ৰেড ভেলভেট কুকিজ বনাব পাৰে আৰু লগতে আপোনজনক বা সকলোকে উপহাৰ হিচাপে দিব পাৰে গতিকে আহকচোন আজি আমি ঘৰতে কেনেকৈ সহজতে ৰেড ভেলভেট কুকিজ বনাব পাৰো তাকে চাও আৰু এয়া বনাবলৈ আমাকনো কি লাগিব চাওচোন আহক আশা কৰিছো আপোনালোকে ৰেড ভেলভেট কুকিজ ৰেচিপিটো ভাল পাব যদি ভিডিঅটো চাই ভাল পায় তেতিয়া হলে প্লিজ ভিডিঅটো লাইক কৰিব শেয়াৰ কৰিব আৰু এতিয়ালৈকে যদি আপুনি AK Creations সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে নতুন নতুন ৰেচিপিৰ বাবে AK Creations সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ ৰেড ভেলভেট কুকিজ বনাবলৈ প্ৰথমতে আমি মিশ্ৰণখিনি ৰেডি কৰি ল'ব লাগিব গতিকে প্ৰথমতে মই মিক্সিং বল এটাত লৈছো 50 গ্ৰাম বাটাৰখিনি ৰুম টেম্পাৰেচাৰত থকা হ'ব লাগিব আৰু এতিয়া আমি ভালকৈ এবাৰ বাটাৰখিনি মিহলি কৰি ল'ম কাৰণ বাটাৰখিনি অলপ গোটা হৈ আছে মই প্ৰথমতে চামুচ এখনেৰে বাটাৰখিনি অলপ মিক্স কৰিছো এতিয়া হেতা এখন ব্যৱহাৰ কৰিছো আপুনি বিচাৰিলে উইক্স বা হ্যান্ড ব্লেন্ডাৰো ব্যৱহাৰ কৰিব পাৰে তাৰ পাছত আমাক লাগিব এটা কণীটো দি পেলাই ভালকৈ এবাৰ মিহলি কৰি ল'ব লাগিব আৰু যদি আপুনি এগলেছ কুকিজ বনাব বিচাৰে বা কণী দিব নিবিচাৰে তেতিয়া হলে কণী নিদিলেও হ'ব এয়া অপচনেল হয় এতিয়া কণী আৰু বাটাৰখিনি ভালকৈ ফেটি লৈছো আপুনি যদি বিচাৰে কণী আৰু বাটাৰখিনি বেলেগে বেলেগে ফেটি ল'ব পাৰে তাৰ পাছত আমাক লাগিব 1 কাপ চেনিখিনি মই ঘৰতে গুৰি কৰি লৈছো আৰু এইখিনিও এতিয়া ভালকৈ মিহলি কৰি ল'ম চেনিগুৰিৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি বা প্ৰয়োজন অনুসৰি কম বা বেছিকৈ ল'ব পাৰে বাটাৰ কণী আৰু চেনিগুৰিখিনি ভালকৈ মিক্স কৰি লোৱাৰ পিছত এতিয়া আমাক লাগিব ময়দা প্ৰথমতে মই 2 কাপৰ জোখত ময়দা দি পেলাই এইখিনি মিহলি কৰি ল'ম আৰু যদি প্ৰয়োজন হয় পিছত আমি আৰু অকমান ময়দা যোগ কৰি দিম ময়দাখিনি আমি এনেকৈ অলপকৈ লৈ পেলাই মিহলি কৰিব লাগিব যাতে ভালকৈ গোটেইখিনি মিক্স হৈ যায় আৰু 1 কাপ ময়দা ইয়াত যোগ কৰিছো তাৰ পাছত একেলগতে ইয়াত এতিয়া মই দিছো এচামুচ বেকিং পাউডাৰ 1/4 টিস্পুন বেকিং সোডা অৰ্থাৎ সৰু চামুচেৰে এচামুচ আৰু দিছো আধা চামুচ নিমখ 2 চামুচ কোকো পাউডাৰ দিলে চকলেটি ফ্লেভাৰ এটাও আহে হেবাবে মই ব্যৱহাৰ কৰিছো আপুনি দিব নিবিচাৰিলে নিদিলেও হ'ব এতিয়া ভালকৈ আকৌ এবাৰ গোটেইখিনি মিক্স কৰি লম তাৰ পাছত আৰু ইয়াত আমি দিব লাগিব ভেনিলা এসেন্স মই এচামুচৰ জোখত দিছো আৰু ফ্লেভাৰৰ বাবে ব্যৱহাৰ কৰিছো আৰু দিছো ডাঙৰ চামুচেৰে 2 চামুচ গাখীৰৰ পৰিমাণটো বহু বেছিকৈও দিব নালাগে নহলে বেছি পাতল হ'ব পাৰে মিশ্ৰণখিনি আৰু দিছো মই এচামুচ ৰেড ফুড কালাৰ ইয়াত মই জেল কালাৰ ব্যৱহাৰ কৰিছো এই গোটেইখিনি এতিয়া ভালকৈ মিক্স কৰি লম হেতাৰে মিক্স কৰিবলৈ অকমান অসুবিধা হয় গতিকে মই এতিয়া হাতেৰে গোটেইখিনি হানি লম ভালকৈ হাতেৰে হানিলে বেছি ভাল হয় তেতিয়া মিশ্ৰণখিনি মিহলি কৰিবলৈ সুবিধা হয় এয়া দেখিছেনে মিশ্ৰণখিনি হাতত লাগি ধৰিছে অলপ পাতল হৈছে হেবাবে ইয়াত আমি আৰু অকমান ময়দা যোগ কৰিব লাগিব যেহেতুকে ইয়াত বাটাৰ গাখীৰ কণী ব্যৱহাৰ কৰা হৈছে হেবাবে অলপ এনেকুৱা পাতল হয় কেতিয়াবা গতিকে এনেকুৱা যদি পাতল হোৱা যেন পায় তেতিয়া হলে পৰিমাণটো চাই ল'ব আৰু ময়দা অকমান যোগ কৰি ল'ব মই 4 চামুচ মানৰ জোখত ময়দা যোগ কৰিছো ডাঙৰ চামুচেৰে 4 চামুচ মিশ্ৰণখিনি ভালকৈ মিহলি কৰি লোৱা হৈ গৈছে এতিয়া এইখিনি আমি ফ্ৰিজত সেট হ'বলৈ আধা ঘণ্টা মানৰ বাবে থৈ দিব লাগিব গতিকে এনেকৈ মই ঢাকি ফ্ৰিজত আধা ঘণ্টাৰ বাবে থৈ দিম আধা ঘণ্টা হৈ গ'ল আধা ঘণ্টাৰ বাবে ফ্ৰিজত থৈ দিয়াৰ পিছত এতিয়া আমাৰ মিশ্ৰণখিনি বিস্কুট বনাবলৈ ৰেডি হৈ গৈছে এইখিনি মই এতিয়া অকমান ভালকৈ মঠি লম এয়া দেখিছেনে ফ্ৰিজত থৈ দিয়াৰ পিছত ধুনীয়াকৈ মিশ্ৰণখিনি অলপ ডাঠ হৈছে
বিস্কুট বনাবলৈ ৰেডি কৰি থোৱা ডখিনি এতিয়া আমি বেলিব লাগিব গতিকে মই সিলিকন মেট এখন লৈছো আৰু লাহে লাহে ডখিনি হাতেৰে এনেকৈ প্ৰেছ কৰি কৰি অলপ মঠি লৈছো ডখিনি এতিয়া মই দুটা ভাগত ভগাই লম আৰু এটা ভাগ পিছলৈ ব্যৱহাৰ কৰিবলৈ থৈ দিম আৰু এটা ভাগ এতিয়া বেলি লম কমকৈ পৰিমাণটো ললে ভাল হয় তেতিয়া বেলিবলৈ সুবিধা হয় বেলিবলৈ লোৱাৰ আগতে অকমান ময়দা ছটিয়াই লৈছো যাতে লাগি নধৰে নহলে আঠা আঠা ভাব এটা থাকে লাগি ধৰিব পাৰে আৰু এতিয়া লাহে লাহে আমি এনেকৈ বেলিব লাগিব আপুনি বিচাৰিলে ওপৰত এনেকৈ বাটাৰ পেপাৰ এখন দি পেলাই বেলিব পাৰে তেতিয়া সমান ভাগত বেলা হৈ যায় মই এনেকৈ বাটাৰ পেপাৰ দি এবাৰ বেলি দেখুৱাই দিছো এয়া চাওক বাটাৰ পেপাৰ ওপৰত দি পেলাই এনেকৈ বেলিলে ধুনীয়াকৈ সমান হৈ পৰে অথবা বাটাৰ পেপাৰ নিদিয়াকৈও আমি বেলিব পাৰো মন কৰিব যাতে ডখিনি বেলুতে বহু বেছি ডাঠ হৈ নাথাকে বা বহু বেছি পাতলো হৈ নাযায় এনেকুৱা মিডিয়াম হ'ব লাগিব মই অলপ পাতলকৈ বেলিছো তাৰ পাছত আমাক লাগিব বিস্কুট বনাবলৈ কুকি কাটাৰ ইয়াত মই হাৰ্ট শেপৰ কুকি কাটাৰ দুটা লৈছো এটা অকমান ডাঙৰ হয় এটা মিডিয়াম সাইজৰ হয় মিডিয়াম সাইজৰ কুকি কাটাৰটো মই ব্যৱহাৰ কৰিছো আৰু এনেকৈ লাহে লাহে প্ৰেছ কৰি পেলাই আমি হাৰ্ট শেপত কাটিব লাগিব আপুনি যিকোনো ডিজাইনৰ কুকি কাটাৰ ব্যৱহাৰ কৰিব পাৰে বা যিকোনো আকাৰত বিস্কুট কেখন বনাব পাৰে কিন্তু মই ভ্যালেন্টাইনছ ডে স্পেশাল বনাম বুলি ভাবিছো সেইবাবে হাৰ্ট শেপৰ কুকি কাটাৰ ব্যৱহাৰ কৰিছো এয়া চাওক ধুনীয়াকৈ কাটি লোৱা হৈ গৈছে ধুনীয়া আকাৰটো হৈছে এনেকৈ এটা এটাকৈ কাটি লম আৰু বাকি ৰৈ যোৱা ডখিনি আমি আতৰাই লম আৰু সেইখিনি আকৌ এবাৰ বেলি পেলাই হাৰ্ট শেপত কাটি লম গতিকে একেটা পদ্ধতিৰে বাকিখিনিও আমি কাটি ল'ব লাগিব এতিয়া মই হাৰ্ট শেপৰ বিস্কুটৰ আকাৰ কেইটা উলিয়াই লৈছো বিস্কুটৰ আকাৰটো আপুনি যেনেকৈ বিচাৰে ইচ্ছানুসৰি দিব পাৰে আৰু কাটি লোৱা ডখিনি সাৱধানে উঠাব লাগিব নহলে আকাৰটো বেয়া হৈ যাব পাৰে এতিয়া বিস্কুট কেখন বনাবলৈ মই বেকিং ট্ৰে এখনৰ ওপৰত এনেকৈ বাটাৰ পেপাৰ এখন দি দিছো তেতিয়া বনাবলৈ সুবিধা হয় কিন্তু বাটাৰ পেপাৰ নিদিয়াকৈ আমি ডাইৰেক্টলি বেকিং ট্ৰেটো দিব পাৰো এতিয়া বিস্কুট বনাবলৈ কাটি থৈ দিয়া ডখিনি মই সাৱধানে এটা এটাকৈ ট্ৰেখনত উঠাই লৈছো গুটিখিনি ট্ৰেখনত লৈ লোৱা হৈ গল এতিয়া মই ওপৰত ডেকৰেট কৰিবলৈ অকমান চেনি ছটিয়াই দিম এনেকৈ চেনি অকমান ওপৰত দি দিলে দেখিবলৈও ধুনীয়া হয় আৰু যদি আপুনি দিব নিবিচাৰে নিদিলেও হ'ব মই কেইখনমান ওপৰত চেনি দি পেলাই বনাম আৰু কেইখনমানত চেনি নিদিয়াকৈ বনাম আৰু ট্ৰেখনত মই 9খন বিস্কুট একেলগে দি পেলাই এবাৰ এবাৰকৈ হ'বলৈ দিম একেলগতে বহু কেইখন দি নিদিও নহলে গাত লাগি যাব পাৰে আৰু বিস্কুট কেইখন হৈ যোৱাৰ পিছত অকমান ফুলি উঠে গতিকে মাজত অকমান স্পেচ ৰাখি থৈ দিলে ভাল হয় এতিয়া প্ৰিহিটেড অভেনত অৰ্থাৎ 10 মিনিটলৈ আগতীয়াকৈ গৰম হৈ থকা অভেনত আমি বিস্কুট কেইখন 15 মিনিটৰ বাবে 170 ডিগ্ৰী সেলসিয়াছত হ'বলৈ দিম 10 পৰা 15 মিনিট সাফিচিয়েন্ট হয় তাতকৈ বহু বেছি সময় দিব নালাগে বিস্কুটখিনি 15 মিনিটৰ বাবে হৈ থাকে মানে এতিয়া মই বাকিখিনি ৰৈ যোৱা বেলি লৈ পেলাই ৰেডি কৰি লওঁ এনেকৈ একেটা পদ্ধতিৰে ডখিনি বেলি লৈছো আৰু কুকি কাটাৰেৰে লাহে লাহেকৈ এটা এটাকৈ কাটি লৈছো কুকি ডখিনি বেলুতে ময়দা অকমান ছটিয়াই ল'ব যাতে বেলিবলৈ সুবিধা হয় নহলে লাগি ধৰিব পাৰে বাকিখিনি কাটি লোৱা এতিয়া মই অভেনৰ ৰেকখনত ৰেডি কৰি লৈছো আৰু বাটাৰ পেপাৰ এখনৰ ওপৰত এনেকৈ দি দিছো 15 মিনিট পিছত আমাৰ বিস্কুট কেখন ৰেডি হৈ গৈছে এয়া দেখিছেনে ধুনীয়াকৈ ফুলি উঠিছে দেখিবলৈও ধুনীয়া হৈছে মই অভেনৰ পৰা উলাই আনিছো আৰু এইখিনি এতিয়া অলপ ঠাণ্ডা হ'বলৈ থৈ দিম এয়া দেখিছেনে ইমান ধুনীয়া হৈছে দেখিবলৈ অভেনটো যেহেতুকে গৰম হৈ আছে একেবাৰতে মই বাকিখিনি ৰেডি কৰি থোৱা ৰেকখন এতিয়া দি দিছো এইখিনিও আমি 15 মিনিটৰ বাবে হ'বলৈ দিম
বিস্কুট কেইখন সম্পূৰ্ণকৈ ঠাণ্ডা হৈ গৈছে ঠাণ্ডা হৈ যোৱাৰ পিছত এতিয়া মই এখনকৈ বিস্কুট প্লেট এখনত নমাই লম এয়া আপোনাক মই এখন বিস্কুট দেখুৱাই দিছো দেখিবলৈ ধুনীয়া হৈছে আৰু দুয়োফালৰ পৰা ধুনীয়াকৈ হৈ গৈছে ঠাণ্ডা হৈ যোৱাৰ পিছত এই বিস্কুটৰ মচমচীয়া ভাৱটো হৈ উঠে সেইভাবে ঠাণ্ডা হ'ব দিব লাগে এতিয়া এখনকৈ মই প্লেট এখনত নমাই লৈছো এতিয়া একেখন বাটাৰ পেপাৰৰ ওপৰত মই বাকিখিনি ৰেডি কৰি থোৱা বিস্কুটৰ আকাৰ কেইটা দি দিছো পোন্ধৰ মিনিট পিছতো বাকি কেইখন বিস্কুট ৰেডি হৈ গৈছে এই কেইখন বিস্কুটত মই ওপৰত চেনি ব্যৱহাৰ কৰা নাই আৰু এখনকৈ প্লেট এখনত নমাই লৈছো এনেকৈ একেলগতে মই 9খনকৈ বিস্কুট ৰেডি কৰিছো এবাৰ ট্ৰেখন ওভেনত দিছো এবাৰ ৰেকখন দিছো তেনেকৈ একেলগে এবাৰকৈ দি পেলাই বিস্কুট কেইখন বনাইছো এয়া বাকিখিনি বিস্কুটো আমাৰ ৰেডি হৈ গল আৰু শেষত ৰৈ যোৱা অকমান দৰে মই গোল আকাৰৰ বিস্কুট এখন বনাইছো আৰু বিস্কুট বনাবলৈ আমাক লাগে মাথো 15 মিনিটত গোটেই কেইখন বিস্কুট ৰেডি হৈ যায় এতিয়া ঠাণ্ডা হৈ যোৱাৰ পিছত মই বিস্কুট কেইখন প্লেট এখনত নমাই লৈছো এয়া আপোনালোকক মই শুনাই দিছো বিস্কুটৰ মচমচীয়া সাউন্ড ইমান ধুনীয়াকৈ মচমচীয়া হৈছে শুনিছেনে আৰু এখন বিস্কুট মই ভাঙি দেখুৱাই দিছো ভিতৰৰ পৰা কেনেকুৱা হৈছে এয়া চাওক ধুনীয়াকৈ ভিতৰৰ পৰাও হৈ গৈছে আৰু এইখন শেষত বনোৱা এখন গোল আকাৰৰ বিস্কুট শেষত ৰৈ যোৱা দখিনিৰে বনাইছিলো গতিকে আপুনি দেখিলে আমি ইমান সহজতে টেষ্টিকৈ বজাৰৰ দৰে মচমচীয়া বিস্কুট ঘৰতে বনাই ৰেডি কৰিব পাৰো এয়া বনাবলৈও অতি সহজ আৰু খাবলৈ বহুত বেছি টেষ্টি হয় এনেকৈ যদি আমি ঘৰতে বনাব পাৰো তেতিয়া হলে বজাৰৰ পৰাও কিনি আনিব নালাগে বিস্কুটখিনি বহুত দিনলৈ ষ্টৰ কৰি ৰাখিবলৈ আমি এনেকুৱা এয়াৰটাইট কন্টেইনাৰ এটাত ভৰাই থব লাগিব তেতিয়া বহুত দিনলৈ ভালে থাকে আৰু হেমেকি নাযায় গতিকে এতিয়া আমাৰ টেষ্টি মচমচীয়া ৰেড ভেলভেট কুকিজ পৰিবেশন কৰিবলৈ ৰেডি হৈ গৈছে এয়া আপুনি গৰম চাহৰ লগত কফিৰ লগত বা গাখীৰৰ লগতো পৰিবেশন কৰিব পাৰে এনেকৈ আপুনিও বনাওক খাওক সকলোকে খুৱাওক আৰু এনজয় কৰক এইবাৰ ভ্যালেন্টাইনছ ডে এনেকৈ আপুনি ঘৰতে ৰেড ভেলভেট কুকিজ বনাই আপোনজনক উপহাৰ হিচাপে দিব পাৰে আৰু ঘৰতে বনাই আপোনজনক গিফট কৰিব পাৰিলে বা খুৱাব পালে কিমান যে ভাল লাগিব নহয় জানো আশা কৰিছো আপুনি আজি ৰেড ভেলভেট কুকিজ ৰেচিপিটো ভাল পাইছে কেনেকুৱা পালে মোক কমেন্ট কৰি নিশ্চয় জনাব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ আন এটি নতুন ৰেচিপি ভিডিঅ লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সুস্থ থাকক সুখত থাকক বাই বাই